গ্রামাঞ্চলৰ প্ৰতিজন ব্যক্তিৰ ঘৰৰ পিছফালে বা আগফালে কিছু গছ লতা গজি উঠে। পৰিৱেশটো হাবিৰ দৰে হৈ পৰে, কিন্তু এই পৰিৱেশতে থাকিব পাৰে কেঞ্চাৰৰ দৰে মাৰাত্মক ৰোগৰ ঔষধ। কেৱল কেঞ্চাৰেই নহয়, ভিন্ন ৰোগৰ বনৌষধি ঔষধ থাকিব পাৰে এনে স্থানত। ডিব্ৰুগড়ৰ লাহোৱালৰ নৃত্য শইকীয়াই তাকে প্ৰমাণ কৰিছে। নৃত্য শইকীয়াৰ বাৰীৰ চুকতে ওলাইছে কেঞ্চাৰ, কেঁচুমৰীয়া, টনচিল আদি ৰোগৰ ঔষধ। প্ৰথম অৱস্থাত নৃত্য শইকীয়াই দুই এটা ঔষধ পৰীক্ষা কৰি চাইছিল, কিন্তু সেই পৰীক্ষাতে কেইবাটাও ৰোগৰ ক্ষেত্ৰত সফল হৈছিল তেওঁ। লাহে লাহে বহু লোকক ঔষধ দিবলৈ আৰম্ভ কৰে তেওঁ। নৃত্য শইকীয়াই আজিৰ দিনত কেঞ্চাৰ, মেলেৰিয়া, ধাতু, গেষ্ট্ৰিক, নিউমনিয়া, শুকান কাহ, কেঁচুৱাই, কন্দা আদি বহু ৰোগৰ ঔষধ প্ৰদান কৰে। নৃত্য শইকীয়াৰ এই ঔষধ খাই বহুজনে ইতিমধ্যে নিৰাময় পোৱা বুলিও তেওঁ দাবী কৰিছে। 63 বছৰীয়া নৃত্য শইকীয়াৰ ওচৰত আজিৰ দিনত ঔষধ বিচাৰি পোৱাৰে পৰা ভিৰ কৰে বহু ৰোগী তথা ৰোগীৰ অভিভাৱকে। ডিব্ৰুগড়, তিনিচুকীয়া, ধেমাজি আদিৰ বিভিন্ন প্ৰান্তৰ পৰা ঔষধ নিবলৈ আহে মানুহ। অৰুণাচল প্ৰদেশৰ পৰাও আহে ৰোগীৰ ঔষধ নিবলৈ। এক প্ৰকাৰৰ ডিব্ৰুগড়ত চৰ্চা চলিছে এতিয়া নৃত্য শইকীয়াৰ ঔষধক লৈ। বাৰীৰ চুকতে থকা বনগছৰ পাত ছিঙি আনি তেওঁ প্ৰস্তুত কৰে এই ঔষধসমূহ। প্ৰথমতে এই বনৌষধিৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰিছিল তেওঁৰ দেউতাকে, আৰু দেউতাকৰ পৰাই সম্পূৰ্ণ শিকি লৈ আজিৰ দিনত কেইবাজনো ৰোগীক নিৰাময় কৰাৰ দাবী কৰিছে সাংবাদিকৰ আগত। কেৱল নৃত্য শইকীয়াই নহয়, উজনি অসমৰ কেইবাটাও প্ৰান্তত এনে বহু বনৌষধিৰ উদ্ভাৱন হৈছে কেঞ্চাৰৰ দৰে মাৰাত্মক ৰোগৰ বাবে। কিছু পৰিমাণে হ'লেও আশাৰ সঞ্চাৰ কৰিছে এই ঔষধে, কিন্তু ইয়াক সকলো ফালৰ পৰা উপযুক্ত কৰি তুলিবৰ বাবে প্ৰয়োজন সঠিক পৰীক্ষা নিৰীক্ষাৰ। মোৰ নাম হ'ল নিত্যৰঞ্জন শইকীয়া, গাঁওখনৰ নাম ইকুৱাতলী খনিকৰ গাঁও। মোৰ দৰৱজন 16 বছৰ পৰা দি আছোঁ মানে, বুঢ়াই ঢকুৱাই দি গুচিলে, এইটো আমুকটো বেমাৰত লাগিব, এইজোপা গছ উঘালি আনো, আমুকটো বেমাৰত হয় এইজোপা গছ, এনেকৈয়ে দি মানে মোৰ অভ্যাস এটা হ'ল। সেই তেনেকৈয়ে ঠিক এতিয়াও মানে মই দৰৱ কিছুমান দি আছোঁ, ধৰ কেঞ্চাৰ, টনচিল, কেঁচুমৈয়া, টকয়ে খোৱা, মেলেৰিয়া, গেষ্ট্ৰিক, এই এনেকৈ বন দৰৱ কিছুমান দি বৰ্তমান এতিয়ালৈকে বহুতে ভাল পাইছে আৰু বৰ্তমান নিও আছে আজিলৈকে। এতিয়া ফুটাহলা, চিংহলাৰ, নাহৰচুক, বিনগত, ধেমাজি, এনেকৈ দূৰৰ পৰা আহে, যাই যিমান দূৰলৈ ধৰক খবৰ পাইছে ঠিক তেনেকৈয়ে আহি আছে আৰু নিও আছে, আৰু মোক কোনো ডিমাণ্ড নাই। তামোল পাণ লগত যিটোকে দিয়ে সেইটো ভাল হোৱাৰ পিছত কিছুমানে দিয়ে দিয়ে আৰু, মই বোলে ভাল পালোঁ দেই দদাই বা ককাই, এইটো আপোনাক দিছোঁ। সেইডোখৰত এই এটা আছে কিছুমান চব বস্তু, এতিয়া ধৰক বাৰিষা কিছুমান গছ মৰি যায়, যেতিয়া ধৰক ধাতু গ'ল, ধাতু যোৱা দৰৱটোতো এতিয়া 1,00,000 টকা দিলেও মই বিচাৰি নাপাওঁ, কাৰণ মৰি গ'ল। সেইটো ওলাব কাতি আঘোণৰ পৰা ওলাব, কেতিয়া পাব? এতিয়া কেঞ্চাৰ দৰৱটো ধৰক এতিয়া পাব? ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ ৰিপৰ্ট, লোকেল 3।